বন্ধুসকল, বুদ্ধ পূৰ্ণিমা হিন্দু ধৰ্মত এই পূৰ্ণিমাৰ অধিক মহত্ব ৰৈছে। কোৱা হয় যে এই দিনটি ভগৱান বিষ্ণুৰ নৱম অৱতাৰ গৌতম বুদ্ধৰ জন্ম হৈছিল। গতিকে এই দিনটিক বহুতো শুভ আৰু মহত্বপূৰ্ণ মানা হয়। কোৱা হয় যে এই দিনটিত কৰা যিকোনো উপায় অতি ফলদায়ী হয়। লগতে এই দিনটিত কৰা পূজা অৰ্চনাৰ দ্বাৰা সকলো সমস্যাই সমাপ্ত হয়। সেয়েহে যদি এই দিনটিত আপুনি পুৱা উঠি দৰ্জা খুলিয়ে কৰিব পাৰে এই এটি কাম, তেন্তে ইয়াৰ দ্বাৰা আপোনাৰ ভাগ্যত ঘটিব নতুন সলনি, দেৱী লক্ষ্মীৰ কৃপা লাভ কৰিব। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। মনুসকল, এই পবিত্ৰ বুদ্ধ পূৰ্ণিমাৰ দিনটিত পুৱা উঠি এক লোটা জল ল'ব, তাতে পাৰিলে অলপ গংগা জল মিলাই ল'ব আৰু আপুনি পুৱা উঠি প্ৰথমেই আপুনি ঘৰৰ মুখ্য দুৱাৰৰ দুৱাৰদলিত ছটিয়াই দিব আৰু মুখ্য দুৱাৰতো ছটিয়াব। লগতে ঘৰৰ প্ৰত্যেকখন দুৱাৰতেই এই পানী ছটিয়াব। ইয়াৰ পাছত স্নান কৰি সূৰ্যদেৱৰ উদ্দেশ্যে জল অৰ্ঘ্য হিচাপে প্ৰদান কৰি আহি অলপ পানীত অলপ হালধি মিলাই ল'ব আৰু সেই পানী আপুনি গোটেই ঘৰতেই ছটিয়াব। ইয়াৰ পাছত আপুনি ঘৰ দুৱাৰ মুচোতে অলপ পানীত অলপ নিমখ মিলাই সেই পানীৰে আপুনি ঘৰ দুৱাৰ মুচিব। এনে কৰিলে আপোনাৰ ঘৰত মজুত থকা সকলো নিগেটিভিটি দূৰ হ'ব আৰু আপোনাৰ ঘৰলৈ পজিটিভিটিৰ আগমন ঘটিব, কাৰণ এই পূৰ্ণিমাৰ দিনটি হৈছে দেৱী লক্ষ্মীৰ অতিকৈ প্ৰিয়। গতিকে এই দিনটিত আপুনি এই উপায়সমূহ কৰাৰ লগতে বিধিপূৰ্বকভাৱে দেৱী লক্ষ্মীৰ পূজা অৱশ্যেই কৰিব। দেৱী লক্ষ্মীৰ আপুনি অপাৰ কৃপা লাভ কৰিব। সেয়েহে ভিডিঅ'টি যদি ভাল পালে তলত কমেণ্টত লিখক জয় মা মহালক্ষ্মী।